খুব ঘনে ঘনে আপোনাৰ চাহ খোৱাৰ অভ্যাস আছে নেকি? তাকো গাখীৰ চাহ। তেনেহলে বিশেষ খবৰটো আপোনালোকৰ বাবে। আমাৰ মাজৰ বহুতৰে পুৱাৰ আৰম্ভণিয়ে হয় একাপ চাহৰ হৈতে। বহুতৰে অভ্যাস থাকে যে ৰঙা চাহ কাপ খাই দিনটো আৰম্ভণি কৰোঁ। কিন্তু আমাৰ মাজৰে বহুতে একাপ গাখীৰ চাহ খাইহে দিনটোৰ আৰম্ভণি কৰাৰ এটা যেন অভ্যাস হৈ পৰিছে। আৰু খবৰ এতিয়া বিশেষ আপোনালোকক এইটো দিবলৈ ওলাইছোঁ যে যদি আপুনি তেনে কৰিছে, অৰ্থাৎ খুব ঘনাই ঘনাই গাখীৰ চাহ খাইছে, তেনেহ'লে কিন্তু সাৱধান হ'বৰ হ'ল। সাৱধান হ'বলৈ কৈছে ICMR-এ। ICMR অৰ্থাৎ ইণ্ডিয়ান কাউন্সিল ফৰ মেডিকেল ৰিচাৰ্চে। হয়, আমাৰ বহুতৰে অভ্যাস খুব ঘনে ঘনে চাহ কাপ খোৱা বা চাহৰ জুতি লৈ থকা। চাহৰ সোৱাদে সকলোকে, প্ৰায় সকলোকে আকৃষ্ট কৰে। চাহৰ লগতে কফি খোৱাৰো বহুতৰ এটা অভ্যাস আছে। এই দুয়োবিধে জানেনে কিমান ক্ষতি কৰিব পাৰে আমাৰ দেহত? বিশেষকৈ আমি কোনখিনি সময়ত চাহ কাপ খাইছোঁ, আমি মূল খাদ্য গ্ৰহণ কৰাৰ ঠিক আগে আগে যদি চাহ কাপ খাইছোঁ বা তাৰ একেবাৰে লগতেই যদি চাহ কাপ খাইছোঁ, তেনেহ'লে ই আমাৰ দেহৰ বাবে অত্যন্ত ভয়ানক হ'ব পাৰে আৰু খুব ক্ষতিকাৰক হ'ব পাৰে। আৰু চাহৰ এই যি আন এটা দিশ, চাহ কাপ খাই নিশ্চয় ভাল লাগে, কিন্তু এই দিশটোৰ কথা আচলতে প্ৰকাশ কৰিছে, পোহৰলৈ আনিছে ICMR-এ। আৰু চাহ কেনেকৈ খাব বা কফি আপুনি কেনেকৈ খাব, গাখীৰ চাহ খাব লাগে নে নালাগে, কিছু গাইডলাইনছ প্ৰকাশ কৰিছে ICMR-এ। অলপতে ICMR-এ নেশ্যনেল ইনষ্টিটিউট অৱ নিউট্ৰিশ্যনৰ সৈতে 17খন ডায়েটৰী গাইডলাইনছ তৈয়াৰ কৰি প্ৰকাশ কৰিছে আৰু ইয়াৰে ভিতৰতে আছে চাহৰ কথাটো। ICMR-এ কৈছে আপুনি কেতিয়া চাহ খোৱাটো উচিত বা কেতিয়া খালে আপোনাৰ কমকৈ ক্ষতি হ'ব। ICMR-এ স্পষ্টকৈ কৈছে যে খুব ঘনাই ঘনাই যদি চাহ খাই থাকে, যিহেতু চাহত কেফিন থাকে, কফিত কেফিন থাকে, সেয়া অতি দেহৰ বাবে ক্ষতিকাৰক হ'ব পাৰে। ICMR-এ স্পষ্টকৈ কৈছে এই গাইডলাইনছত যে কাৰোবাৰ যদি অভ্যাস আছে যে ভাতৰ সৈতে বা ৰুটি খাইছে, দিনৰ আহাৰ গ্ৰহণ কৰিছে আৰু তাৰে সৈতে একেলগে চাহ কাপো খাই গৈছে, তেনেহ'লে সেয়া কৰাৰ পৰা বিৰতই থাকক। ICMR-এ দিছে কিছু বিশেষ পৰামৰ্শ। কাৰণটো এয়া যে চাহত থকা বা কফিত থকা যি কেফিন, সেয়া ভালেখিনি পৰিমাণত থাকে। সেই কেফিনৰ পৰা আমাৰ, কেফিনৰ প্ৰভাৱ পৰিব পাৰে আমাৰ দেহৰ চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেমত আৰু ইয়াৰ জৰিয়তে আমাৰ এটা ফিজিঅলজিকেল ডিপেণ্ডেঞ্চি এটা আহি যাব পাৰে, ICMR-এ কোৱা কথাখিনি অনুসৰি। সেইবাবে কৈছে যে কমেও, অতি কমেও আহাৰ গ্ৰহণ কৰাৰ হয়তো এঘণ্টা পূৰ্বে আপুনি চাহ কাপ খাওক, নতুবা এঘণ্টা বা তাতো অধিক সময় পাৰ হৈ যোৱাৰ পিছতহে আপুনি চাহ কাপ খাওক। একেধৰণে কফিৰ ক্ষেত্ৰতো একেখিনি কথাকে উল্লেখ কৰিছে ICMR-এ। কাৰণটো এয়া যে চাহে আমাৰ খাদ্যৰ সৈতে যি আইৰণ আমাৰ দেহলৈ যায় খাদ্যৰ জৰিয়তে, সেই আইৰণৰ সৈতে ক্ৰিয়া কৰে আৰু আমাৰ দেহৰ বাবে সেই আইৰণ এবজৰ্পশ্যনৰ বাটটো বন্ধ কৰি দিয়ে। অৰ্থাৎ আমাৰ দেহত আইৰণ ডেফিচিয়েঞ্চি হ'ব পাৰে। চাহত থকা টেনিক এচিড বা টেনিনে এই গোটেই আমাৰ দেহত, আমাৰ খাদ্যৰ সৈতে যি আমাৰ আইৰণ আমাৰ দেহত যায়, সেইখিনি সম্পূৰ্ণৰূপে সেই বাটটো বন্ধ কৰি দিব পাৰে আৰু তাৰ ফলত আমাৰ এনিমিয়াত আমি ভুগিব পাৰোঁ। লগতে কোৱা হৈছে যে যদি খুব বেছি পৰিমাণে চাহ বা কফি খোৱা হয় খুব ঘনে ঘনে, তেনেহ'লে আমাৰ সম্পূৰ্ণকৈ আমাৰ দেহত ৰক্তচাপজনিত সমস্যাৰো সৃষ্টি হ'ব পাৰে, তাতো তাৰতম্য ঘটিব পাৰে আৰু লগতে কাৰ্ডিয়েক ইৰেগুলাৰিটিজো হ'ব পাৰে, অৰ্থাৎ আমাৰ হৃদযন্ত্ৰটো ই প্ৰভাৱ পেলাব পাৰে। লগতে ICMR-ৰ আন এটা পৰামৰ্শ এয়া যে সন্তান সম্ভৱ বা মহিলাসকলে বা স্তনপান কৰোৱাই থকা মহিলাসকলে কম পৰিমাণেহে এই চাহ খাব লাগে বা কফি সেৱন কৰাটো উচিত, খুব ঘনে ঘনে নহয়। ICMR-ৰ মতে চাহৰ ক্ষেত্ৰত যিখিনি কথা, কফিৰ ক্ষেত্ৰতো সেই একেধৰণৰ কথাখিনিৰ বাবে কফি বা চাহ খুব ঘনে ঘনে খাবলৈ মানা কৰা হৈছে বা কমকৈ খাবলৈ পৰামৰ্শ আগবঢ়োৱা হৈছে। অৱশ্যে সেই বুলিয়ে চাহ কাপ নাখাবই নেকি একেবাৰে? নিশ্চয় নহয়। বা কফি একেবাৰে এৰাই চলিব নেকি? নিশ্চয় নহয়। ICMR-ৰ গাইডলাইনছ মতে বা ICMR-এ যিখিনি পৰামৰ্শ আগবঢ়াইছে সেইখিনিত এইধৰণে কোৱা হৈছে যে কমকৈ খোৱাত বা ৰঙা চাহ কাপ খোৱাত তাত কোনো আপত্তি নাই, কিন্তু চাহৰ সৈতে গাখীৰ মিহলি হোৱাৰ লগালগ, অৰ্থাৎ গাখীৰ চাহ কাপ যদি বেছিকৈ খোৱা যায় তেতিয়াহে সমস্যাৰ সৃষ্টি হয়। কিয়নো আমি সকলোৱে জানো যে অত্যাধিক মাত্ৰা যিকোনো বস্তুৱে, যিকোনো খাদ্যই আমি যদি গ্ৰহণ কৰোঁ, সেয়া লাগিলে খুব ভাল খাদ্যই হওক, আমাৰ দেহৰ বাবে ক্ষতিকাৰক ই নিশ্চয় হ'ব আৰু সেইখিনি কথাকেই চাহ বা কফিৰ ক্ষেত্ৰতো প্ৰযোজ্য হয়।
অবশ্যে সেই বুলিয়ে চাহৰ কেৱল এটা বেয়া দিশে নাই, চাহৰ পৰা বহুত লাভো হ'ব পাৰে যদিহে এই সীমিত পৰিমাণত আমাৰ দেহত সোমায় বা আমি কমকৈ বা এটা লিমিটত আমি চাহ বা কফি খাওঁ। ভাল গুণখিনি এয়া যে চাহ আমি এটা নিৰ্দিষ্ট পৰিমাণে আৰু সেয়া ৰঙা চাহ যদি খোৱা যায় তেনেহ'লে আমাৰ শৰীৰত ই ব্লাড চাৰ্কুলেশ্যন তেজৰ চলাচল অৰ্থাৎ ই ভাল কৰি ৰাখে আৰু সমান্তৰালকৈ কৰোনাৰী আৰ্টাৰী ডিজিজৰো ৰিস্ক কমায় আৰু লগতে পেটৰ কৰ্কট ৰোগৰ পৰাও ই হয়তো আমাক ৰক্ষা কৰিব পাৰে। এইখিনি হৈছে ভাল গুণ, কিন্তু অত্যাধিক মাত্ৰাত সেৱন কৰিলে ই হ'ব পাৰে ক্ষতিকাৰক। নমস্কাৰ।